শ্যাম রাম কৃষ্ণ দুয়ো ভাই, রাম কৃষ্ণ দুয়ো ভাই, কিনো আনন্দ কহিলা সবান্ধবে বধিয়া কংস পরম দুঃখে যদুকুলয়ো ভাঙিলা দিলা কিনো মহা সম্পদ মুখ পদ্ম দেখি বৃদ্ধ সব যোৱা হইলা তেজ বল বাঢ়ি হব হল তোরা দুয়ো রসান্ত করাইলাহাই আনন্দ বিপুল কৃষ্ণ কৃষ্ণ বাপ দুকুট দুকুটকে যাব কৃষ্ণ জয় শঙ্কৰ পৰম ভক্তিভাজন ভক্তি প্ৰদীপ মহান অনুষ্ঠান আদি আজি সন্ধ্যাকালত এই অনুষ্ঠানটি সভাপতি প্ৰভুজনা সম্পাদক প্ৰভুজনা লগতে সঞ্চালক প্ৰভু আৰু বিভিন্ন দায়িত্বত থকা বাপ বান্ধৱসকল লগতে বিভিন্ন জিলাৰ পৰা এই অনুষ্ঠানত সংযোগ হৈ থকা অতি শ্ৰদ্ধাৰ বাপ আই সমস্ত সমস্ত জনগোষ্ঠীকে এই সন্ধ্যাকালত সেৱাভাগ আমি প্ৰদান কৰিলোঁ আপোনালোকে গ্ৰহণ কৰিব আৰু লগতে আপোনাৰ সব মহা মহন্তই এই অভিযানক যি আজি দায়িত্ব অৰ্পণ কৰিছে আমি আপোনাৰ সব মহা মহন্তৰ দায়িত্ব ক্ৰিয়া তুলি লৈ আমি এই কোনোভাৱে আগবাঢ়িছোঁ আৰু জয় জয়তে আমি আপোনাৰ সকলোটোৰে চৰণত মহাপুৰুষণীয় ভাগ সেৱা জনাইছোঁ কৃষ্ণ বাহিৰে ভিতৰে তুমি হৰি গুৰু আছা চৈতন্যুকুমতি তুমি দিন গতি নাহিকে কৰো চৰুতে দিয়ুক সুমতি তুমি নিনে গতি নাহিকে কৰো চৰুতে হৰি হৰি কৃষ্ণ কৃষ্ণ বাপাই সমস্ত আজি এই মহাভাগৱত শাস্ত্ৰৰ দশম স্কন্ধৰ আজি পাঠ কুকুৰৰ বাঞ্ছা পূৰণ ইয়াৰ আগতে 63 নম্বৰলৈকে 64 নম্বৰলৈকে আমাৰ পূৰ্বৰ যি সন্মানিত বিশ্লেষক বাপ তেখেতে আপোনাৰ আগত ধৰিছে বক্তব্য আলোচনা দায়িত্ব ধৰিছে আৰু আমি তাৰ পাছৰ পৰাই আমাক যি দায়িত্ব দিছে আমি পালন কৰিবৰ কাৰণে আগবাঢ়িছোঁ তেখেতে মাজতে বোলে কথাখিনি অকণমান আমাৰ সকলোৱে বুজাই কৰোঁ আমি গতিকে অকণমান আমি আগৰ পৰা আহিব লাগিব যে প্ৰভুসকল আইসকল এই যিটো আমাৰ মোবাইল সংযোগেই হওক এই অনুষ্ঠানটো অনুষ্ঠান যিহেতু আমি এজনে আনজনক আমি দেখা নাই আমাৰ যি আত্মাৰ মিলন
শব্দৰ অনুসৰণ কৰি বা সকলৰ মনোভাৱ আমি গম পাওঁ, মই কোন বা ফেচবুক আমি চিনি পাওঁ, আমি দেখিবলৈ যেন লাগে। গতিকে ইউ এক মহৎ সৎসংগ, এই সৎসংগ পাবলৈ আমাৰ ভাগ্য লাগিব, আৰু সেই ভাগ্য কোনে নিৰূপণ কৰিব, প্ৰভু ভগৱন্তই নিৰূপণ কৰিব। সেইটো এই পাঠটো হ'ল বাঞ্ছা, অৰ্থাৎ আমি কেনেকুৱা ধৰণৰ বাঞ্ছা কৰিব লাগে, আচলতে আমি কি ভগৱন্তৰ পৰা আমি বিচাৰিব লাগে, আমি এই পাঠটিত সুন্দৰকৈ প্ৰভু ভগৱন্তই নিজেই আহি ভক্তৰ জীৱনত প্ৰৱেশ কৰিছে। এতিয়া আমাৰ চতুৰ্থ স্কন্ধ ভাগৱততো কৈছে, ৰাহাৰ বিহত নাহি উপৰত একান্ত হৰি ভকত, এইটো গৃহচয় সল্প অলয় মহন্তৰ এইটো মত। গতিকে আমাৰ যি আমি গৃহ নিৰ্মাণ কৰি লৈছোঁ, আমি এই গৃহ আমাৰ পৰিয়ালৰ সৈতে আমি গৃহ লৈছোঁ বাহ্যিক দিশত, এই গৃহত যেনেকৈ আমাৰ ভকত আহিলে ভকত আগমন নহয় তেনেহ'লে সেই গৃহভাগ সৰ্প আগৰ বুলি কৰিছে। কাৰণ ভকত আহিলে ঈশ্বৰৰ কথা আমি আলোচনা কৰিব পাৰোঁ, যে ভকত যদি নাহে তেতিয়া আমি আমাৰ বিষয় কথাতে আমি নিবন্ধ থাকিবলগীয়া হয়। সেয়েহে আমি আমাৰ লক্ষ্যটো হ'ল আমি প্ৰভু ভগৱন্তৰ নাম চৰিত্ৰ শ্ৰৱণ আৰু কীৰ্তন কৰা। কোনোবাই যদি কীৰ্তন কৰিছে আমি সুন্দৰকৈ শ্ৰৱণ কৰিব লাগিব, আৰু কোনোবাই যদি শ্ৰৱণ কৰিছে অৰ্থাৎ বক্তা যেতিয়া থাকিব শ্ৰোতা থাকিব লাগিব, শ্ৰোতা হ'লেহে বক্তা হ'ব, অৰ্থাৎ দুইজনৰ বন্ধুটো তেতিয়া ঘটে। গতিকে এই সম্বন্ধ ঘটাইছিল প্ৰভু ভগৱন্তই নিজেই স্বয়ং সকলো এজন পৰম ভক্ত। এই অসুৰ শব্দটো অৰ্থটো আমি বিশ্লেষণ কৰিবলৈ যাওঁ, তেতিয়া অসুৰ শব্দৰ অৰ্থ হ'ল সৰব, অকপট, যাৰ কোনো মত কোনো ভাৱ নাই, অৰ্থাৎ আমাৰ যিখিনি বস্তু থাকিলে আমাৰ মনবিলাক খেলি বুলি হয়, মনে আমি ঈশ্বৰৰ কথাও প্ৰকাশ কৰিব নোৱাৰোঁ, ঈশ্বৰৰ ওচৰলৈ আমি যাব নোৱাৰোঁ, ঈশ্বৰৰ কথা পাতিব নোৱাৰোঁ, ঈশ্বৰৰ চিন্তা কৰিব নোৱাৰোঁ, এই ব্যৱস্থা কোনে নাইকিয়া কৰিব, আমাৰ সময় নাইকিয়া কৰিব। গতিকে অকুৰে এজন সৰল অকপট ব্যক্তি আছিল, তেওঁ আমি জন্ম তেওঁ হেৰি যদি চাবলৈ যাওঁ, তেওঁৰ যদুবংশৰত কাশীৰাজ কন্যা গান্ধিনী গৰ্ভত উক্তৰ জন্ম হৈছিল, আৰু তেওঁ ভাৰ্যাৰ নাম আছিলে আহুকল কন্যা সুতন, তেওঁ দুই পুত্ৰ হ'ল দেৱক আৰু উপদেৱক। যেই নহওক, অকু এজন পৰম কৃষ্ণ ভক্ত আছিলে আৰু তেওঁ কংসৰাজ সভাটো আছিলে, ৰাজসভাত থকা সময়তেই এই ব্যৱস্থাটো হৈছিল, কাৰণ তেওঁ ভগৱন্তৰ লগ পোৱাৰ এটা সুবিধা পাইছিলে কংসৰ আদেশ অনুসৰি। গতিকে কথাখিনি ভগৱন্তই এনেধৰণে আমাক সংযোগ ঘটায়, আমি যেতিয়া এটা ভাল চিন্তা আমি কৰিম, আমি ঈশ্বৰৰ কথা যেতিয়া শুদ্ধভাৱে আমি শ্ৰৱণ কৰিম কীৰ্তন কৰিম, তেতিয়াই ঈশ্বৰৰ প্ৰসন্ন হৈ আমাৰ মনৰ ভাৱটো বুজি লৈ আমাৰ কৰ্মসমূহ কৰায়। আৰু অসুৰো ঠিক তেনেকুৱা ধৰণৰ কৃষ্ণভক্ত যিহেতু আছিলে, কৃষ্ণভক্ত হোৱাৰ কাৰণেই তেওঁ কৃষ্ণক আনিবৰ কাৰণে এটা সুবিধা দুষ্ট কংসৰ যোগেদিয়ে তেওঁ কৰিছিলে, কাৰণ
আমি চহাখিনিৰ কাৰণে আমি এজনক বেয়া বুলি কওঁ, স্বভাৱৰ কাৰণে এজনক আমি ভাল বুলি কওঁ। গতিকে কংসৰ বেয়া স্বভাৱ, বেয়া স্বভাৱৰ কাৰণে কংসৰ সকলোৱে বেয়া পাইছিলে। হলেও কংসই তেওঁক আজ্ঞা দিছিলে যে কৃষ্ণ কি কৰিব লাগে, দ্বাৰকাৰ পৰা আনিব লাগে, অৰ্থাৎ যশোদাৰ ওচৰৰ পৰা অৰ্থাৎ সেই গোৱালৰ ৰাইজৰ পৰা কৃষ্ণক আনিব লাগে, এইভাৱে আজ্ঞা কৰিছিলে। যিহেতু কংসই তেওঁক সদায় কৃষ্ণক কথাত সদায় চিন্তা কৰিছিলে, কাৰণ কৃষ্ণৰ হাতত তেওঁ মৃত্যু বুলি জানিছিলে, জনাৰ কাৰণে তেওঁ সদায় কৃষ্ণক মানে সপোনে শৰণে সপোনে দেখিছিলে, আৰু কৃষ্ণক তেওঁ পাউলি মাৰিম এনেকুৱা এটা আছিলে। আৰু এই কেনেকুৱা ধৰণে তেওঁ কৃষ্ণক বধ কৰিলে এইখিনি কথা চিন্তা কৰি তেওঁ পাইছিলে যে অকুৰ পঠিয়ালে নিশ্চয় কৃষ্ণ ইয়ালৈ আহিব, আৰু তেতিয়াই তেওঁ যিখিনি মনৰ ভাৱ সেইখিনি সম্পন্ন কৰিব পাৰিব। এই ভাৱতেই কৃষ্ণ অকুৰক পঠিয়াইছিলে নন্দ যশোদাৰ গৃহৰ পৰা কৃষ্ণক নিবৰ কাৰণে, আৰু তেওঁ লৈ নি কংসৰ ৰাইজত যেতিয়া পালেগে তেওঁ তেতিয়া লীলাৰ যোগে তেওঁ সুবধ কৰিলে। সুবধ কৰিবলৈ যাওঁতে ৰাস্তাত কুজিৰ সন্মুখ হৈ কুজিত যিখিনি ব্যৱস্থা হ'ল সেইখিনি ইতিমধ্যে আলোচনা হৈছে, আৰু সেইমতে কুজিক তেওঁ কংসক বধ কৰি সেই কুজিৰ মনোবাঞ্চা পূৰ্ণ কৰিছিল। আৰু তাৰ পাছতে তেওঁ মহাভক্ত অকুৰৰ গৃহত আহিছে, আৰু আহি তাৰ পৰাই আজি পাঠটো আৰম্ভ হৈছে। এতিয়া এইখিনিতেই আমাৰ যিটো বাঞ্চা, এই বাঞ্চাটো আমাৰ যে সৎ হ'ব লাগে, প্ৰথমতে ইয়াত প্ৰকাশ কৰিছে ভগৱন্তৰ যোগেদি যে আমাৰ গৃহত সদায় ভক্তৰ আগমন হ'ব লাগে। আৰু ভকত আগমন হ'লে আমি ভকতৰ যিটো সেৱা, এই সেৱা আমি আমি অন্যান্য আপ্যায়ন কৰাতকৈ আমাৰ প্ৰথম হ'ল সেৱা। এই সেৱা ব্যৱস্থাটো আমাৰ থাকিব লাগিব, শুদ্ধ হৈছে কৰিব লাগে, কাৰণে সেৱা কৰিলে নহ'ব। আমাৰ অকলে যিটো সেৱা যে আমাৰ ভকত সেৱা ঈশ্বৰ সেৱা, এই ব্যৱস্থাটো আমাৰ মনলৈ আহিব লাগিব, কাৰণ আমি অকুৰৰ ভাগ্য আছিলে তেওঁ চক্ষু কৃষ্ণ দেখিছিলে, বৰ্তমান পাইছিলে, কিন্তু এতিয়া বৰ্তমান তেওঁ যিহেতু নাই, গতিকে এতিয়া আমাৰ গৃহত যিসকল আহিব সেই প্ৰভু ভগৱন্তৰ সদৃশে সেই ৰূপটো বেলেগ হ'ব পাৰিব, কিন্তু ভগৱন্তৰ যি ভকত, সেই ভকতেই কলি আমাক কৈছে কলি ভকত হৰি অৱতাৰ, ভকতৰ সেৱা দিনে নাহিয়া। গতিকে ভকত সেৱা কৰিবলৈ হ'লে আমাৰ গৃহত ভকত আগমন ঘটিব লাগিব, আৰু ভকত আগমন ঘটাৰ ব্যৱস্থাটো আমি কৰিব লাগিব। এতিয়া অকুৰে সেই কৰাৰ কাৰণে তেওঁ গৃহত আহি ৰামকৃষ্ণ প্ৰৱেশ কৰিছিলে, লগত উদ্ধৱ আহিছিলে, গতিকে পৰম সৌভাগ্য ভগৱন্ত স্বয়ং তেওঁ গৃহত প্ৰৱেশ কৰিছে। প্ৰৱেশ কৰাৰ পাছত যিখিনি ব্যৱস্থা আমাৰ সেই ব্যৱস্থাটো যেনেকৈ কৰিছিলে আমিও আমাৰ আগমন ঘটিলে, এই পুৰুষেই হওক বা স্ত্ৰীয়ে হওক, বা আমাৰ এটা কথা আছে বোলে সপ্তমৈত্ৰী উত্তম প্ৰকাৰ কনিষ্ঠ বদায়া বিবেক পৰম্পৰাৰ, এই শাস্ত্ৰ নীতি নিয়ম অনুসৰি আমি যাক যেনেকুৱা ধৰণে আপ্যায়ন কৰিব লাগে, যাক যেনেকুৱা ধৰণে কৰিলে সংগীত হয়, সেই ব্যৱস্থাটো কৰিব লাগিব। কৰিবৰ কাৰণেই আজি পাঠটোত আমাক এই উপদেশ দিছে। গতিকে ৰামকৃষ্ণ দুই ভাই আহি অকুৰ গৃহত প্ৰৱেশ কৰিলে, উদ্ধৱ লগত আহিছে, আৰু তেওঁলোকক সুন্দৰ সেৱা কৰিলে,
কেনেকে আপ্যায়ন কৰিব লাগে গোটেই ব্যৱস্থা যিহেতু তেওঁ কৃষ্ণৰ বহুত ভকতৰ মূল্য বুজি পায়